হাতত পিস্তল লৈ বিদ্যালয়ত প্ৰৱেশ কৰিছে এজন লোকে পিস্তল আৰু এসিড বম লৈ শ্ৰেণীকোঠাত প্ৰৱেশ কৰিছে লোকজনে আৰু শ্ৰেণীকোঠাত হুমায় কৰিছে তাণ্ডৱৰ সৃষ্টি কলকাতাৰ মালদাত সংঘটিত হৈছে এই ঘটনাটো ছাত্ৰ ছাত্ৰীৰে ভৰি থকা এটা শ্ৰেণীকোঠাত হুমায় পিস্তল লৈ আতংকৰ সৃষ্টি কৰিছে লোকজনে শিক্ষকলে পিস্তল টুৱাই হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পিছত লোকজনক আৰু লোকজনৰ নাম হৈছে ৰাজু বল্লভ এবছৰ ধৰি নিখোজ হৈ আছে লোকজনৰ পুত্ৰ আৰু পত্নী আৰু পত্নীক বিচাৰি বিদ্যালয়ে তেনেদৰে তাণ্ডৱৰ সৃষ্টি কৰিছে ৰাজু বল্লভে ইচ্ছা কৰিলে সকলোকে গুলিয়াই দিব পাৰোঁ বুলি মন্তব্য কৰি এনেদৰে তাণ্ডৱৰ সৃষ্টি কৰে আৰক্ষী দৃষ্টিগোচৰ কৰিবলৈ আজব কাণ্ড সংঘটিত কৰিছে এনেদৰে লোকজনে এনেদৰে দেখিবলৈ পোৱা গৈছে কিদৰে ছাত্ৰ ছাত্ৰীয়ে ভৰি থকা এটা শ্ৰেণীকোঠাত লোকজনে পিস্তল লৈ সোমাইছে আৰু শিক্ষক শিক্ষয়িত্ৰীয়ে এনেকৈ পিস্তল টুৱাই তাণ্ডৱৰ সৃষ্টি কৰিছে আৰু এই পৰিৱেশ দেখি পেলাই আতংকিত হৈ পৰিছে স্বাভাৱিকতে ছাত্ৰ ছাত্ৰীসকল সেই দৃশ্য দেখিবলৈ পোৱা গৈছে লোকজন এনেদৰে সোমোৱাৰ পিছত এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈ যায় বিদ্যালয়খনত তেওঁ নিখোজ হৈ আছিল পত্নী আৰু পুত্ৰ এবছৰ ধৰি নিখোজ হৈ থকা পত্নীক পুত্ৰক সন্ধান নোপোৱা তেনেদৰে খুব হোজাৰে আৰু আৰক্ষীৰ দৃষ্টিগোচৰ হ'বলৈ এনেদৰে তাণ্ডৱৰ সৃষ্টি কৰে এখন বিদ্যালয়ৰ এটা শ্ৰেণীকোঠাত সোমোৱা ৰাজু বল্লভ নামৰ লোকজনে পত্নীলৈ গুলি চলাই আত্মগোপন কৰে মুকুল কাঠাৰে আৰক্ষীয়ে এতিয়াও সন্ধান উলিয়াব পৰা নাই কাৰ্বি আংলঙৰ নিলম্বিত সচিবজনৰ ইতিমধ্যে ঘটনাস্থলীত উদ্ধাৰ হৈছে পিষ্টল খালী কাৰ্টিজ জব্দ হৈছে মুকুল কাঠাৰৰ বাহনখন পত্নীলৈ গুলি চলোৱাৰ চাৰিদিন পাছতো সন্ধান নাই কাৰ্বি আংলঙৰ নিলম্বিত সচিব মুকুল কাঠাৰৰ ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে মুকুলৰ পিষ্টল ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰিছে খালী কাৰ্টিজ গুৱাহাটীলৈ পলাওঁতে ব্যৱহাৰ কৰা গাড়ীখনো জব্দ কৰিছে আৰক্ষীয়ে গুৱাহাটীৰ বেলতলাত মুকুলক নমাই থৈ ডিফুলৈ উভতি অহা গাড়ী চালককো জেৰা কৰিছে আৰক্ষীয়ে কেৱল সন্ধান পোৱা নাই মুকুল কাঠাৰৰ পাহাৰীয়া জিলাখনৰ একালৰ সচিব তথা এ চি এছ বিষয়া হোৱা বাবেই মুকুল কাঠাৰে আৰক্ষীৰ দৰত পোৱাৰ অভিযোগ পৰিয়ালৰ এতিয়ালৈকেতো পুলিচটো কোঅপাৰেট কৰিছে বাট দ্য কালপ্ৰিট হেজ নট বিন এৰেষ্টেড চ' ফাৰ আৰু আজি আমি এই ড্ৰাইভাৰকটো পাইছোঁ হা যোনে এই মুকুল কাঠাৰক গুৱাহাটীলৈকে লৈ গৈছিলে আৰু বেলতলাত তাক নমাই আহিছিলে বাট আই এম জাষ্ট ৱাণ্ডাৰিং ৱাই আৰ দ্য আছাম পুলিচ টেকিং চ' লং কাৰ্বি আংলঙৰ সচিব হৈ থাকোঁতে ঘৰুৱা কণ্ট্ৰল নিয়ন্ত্ৰণ কৰিব নোৱাৰি পত্নীলৈ লক্ষ্য কৰি গুলী চলাইছিল মুকুল কাঠাৰে কেৱল পত্নীয়ে নহয় ফুলখালীৰ ওপৰতো চলাইছিল নিৰ্যাতন মুকুল কাঠাৰৰ এই বীৰত্বৰ পাছতে 22 এপ্ৰিলত ফুলখালী আৰু পত্নীয়ে পৃথকে পৃথকে দাখিল কৰিছে এজাহাৰ কিন্তু তাৰ পিছতো চিকিৎসক হাবে তেৰণৰ পৰামৰ্শমতে চিকিৎসাৰ অচিলাৰে মুকুল কাঠাৰ গুৱাহাটীলৈ পলোৱাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ নেহালা ষ্টেট উইমেন কমিশ্যন লং তা দাম নাং কপ স্পেক লং তা দাম নাং কপ এনকে কুমামাহালা মুকুল কাঠাৰ পানকে থন্দুনা ড্ৰাইভাৰ বিজয় সিংনাথ লাফান্তা নেপ এল নন হালা পুলিচ ষ্টেটমেণ্ট এণ্ড বম্ল আৰু গাড়ী তা ডাকচি দুল শহুৰেকৰ ঘৰত গুলী চলাই বীৰত্ব দেখুওৱা এ চি এছ বিষয়া মুকুল কাঠাৰক কাৰ্বি আংলং আৰক্ষীয়ে কাহানী বা গ্ৰেপ্তাৰ কৰিব পাৰিবনে এই প্ৰশ্নই এতিয়া অগাদেৱা কৰিছে কাৰ্বি পাহাৰৰ ৰাইজৰ মনত ডিফুৰ পৰা নিৰ্মল থাপাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট